Hello everyone. So our topic to hold thermal stress. Okay. So thermal stress জানাৰ আগতে আমি stress and strain এই দুটা টাৰ্মৰ মিনিংটো কি আমি এটো আগতে জানো আহা. So first আমাৰ stress তাৰ definition টো দি থোৱা আছে. Stress is defined as the force experienced by the object which causes a change in the object. So আমাৰ এটা object আছে তাত এটা force যদি আমি apply কৰো আৰু সেই force টো apply কৰাৰ কাৰণে তাত যদি এটা change হয় তেতিয়াহলে আমি সেই force টো কি বুলি কম stress বুলি কম. Okay. So for example ইয়াত আমাৰ মেটেলৰ এডাল ৰড এডাল লোৱা আছে. সো ৰডডাল যদি ইয়াত দেখুৱা ধৰণে দুফালে আমি দুটা এণ্ডত ধৰি পেলাই টানি দিওঁ তেতিয়াহলে কি হ'ব ৰডডালৰ শেপটো দীঘল হৈ যাব হয়নে. এটা এটা অবভিয়াসলি আমি হাতেৰে কৰিব নোৱাৰো বাট কিবা এটা যদি মেচিনত লগাই পেলাই আমি তাক টানি দিওঁ তেতিয়াহলে কি হ'ব তাৰ শেপটো দীঘল হৈ যাব. সো ইয়াত একচুয়ালি আমি কি কৰিছো এটা ফোর্স এপ্লাই কৰিছো আৰু ফোর্সটো এপ্লাই কৰাৰ কাৰণে ইয়াৰ শেপটো কি হৈছে চেঞ্জ হৈ গৈছে হয়নে. সো হেতু তেতিয়াহলে ফোর্সটোক আমি কি বুলি কম স্ট্ৰেছ বুলি কম. ওকে তেনেকে একে ধৰণে যদি তোমালোকে এডাল ৰাবাৰ বেণ্ড লোৱা ৰাবাৰ বেণ্ডডালৰ দুফালে ধৰি পেলাই টানি দিয়া তেতিয়াহলে কি হ'ব ৰাবাৰ বেণ্ডডাল তাত তোমালোকে এটা ফোর্স এপ্লাই কৰিলা ফোর্স এপ্লাই কৰাৰ কাৰণে ৰাবাৰডালৰ শেপটো অৰিজিনেল শেপতকৈ দীঘল হৈ গ'ল. সো তোমালোকে তাত এটা স্ট্ৰেছ এপ্লাই কৰিছা একচুয়ালি. সো স্ট্ৰেছ আমাৰ যেতিয়া ৰডডাল দুফালৰ পৰা ধৰি পেলাই টনা হ'ল তেতিয়াহলে এটোক আমি কি বুলি কওঁ টেনচন. যেতিয়া আমি দুফালৰ পৰা ধৰি পেলাই ঠেলি দিওঁ ঠেলি দিলে কি হ'ব তাত কম্প্ৰেছন শিয়াৰ বেণ্ডিং যেতিয়া বেকা কৰোঁ সো টুইষ্ট কৰিলে টৰ্চন. সো এনেকুৱা ধৰণৰ আমাৰ স্ট্ৰেছ মুঠতে স্ট্ৰেছটো এটা ফোর্স যাৰ কাৰণে কি হয় অবজেক্টত এটা চেঞ্জ আহে. ওকে সো এটা স্ট্ৰেইন মানে কি তেতিয়াহলে while a strain is defined as the change in the shape of the object when stress is applied. So strain to কি হ'ব যে stress apply কৰাৰ পিছত বডিটোত বা অবজেক্টটোত যে চেঞ্জ এটা আহিব সো সেই চেঞ্জটো কোৱা হ'ব strain বুলি. ওকে সো বেলেগ বেলেগ মেটেৰিয়েলৰ বেলেগ বেলেগ strain থাকিব ৰাইট. ফৰ এক্সাম্পল কোনটো মেটেৰিয়েলত কিমান strain হ'ব ডিপেন্ড কৰিব মেটেৰিয়েলটো কিমান ফ্লেক্সিবল হয় কিমান ৰিজিড হয়. ওকে ফৰ এক্সাম্পল এডাল ৰাবাৰত যদি তোমালোকে ফোর্স এটা এপ্লাই কৰা তাৰ তেতিয়াহলে শেপটো কি হ'ব খুব বেছি সোনকালে চেঞ্জ হ'ব বেছি ফোর্স এপ্লাই কৰিব দৰকাৰ নাই হয় নাই. তেনেকে যদি লোহাৰৰ ৰডডালত আমি ফোর্সটো এপ্লাই কৰিছো তেতিয়াহলে কি হ'ব তাৰ শেপটো ইমান সোনকালে চেঞ্জ নহয়. ওকে সো স্ট্ৰেইনটো তেতিয়াহলে আমাৰ কি হ'ল strain is defined as the change in the shape of the object when stress is applied. So stress apply হলে তাৰ যোনটো শেপটো চেঞ্জ হয় হেতু ক'ব strain. তাৰমানে stress আৰু strain দুটা ৰিলেটেড হয় হয়নে যে stress apply কৰিলে কি হ'ব অবজেক্টটোত এটা strain হ'ব. ওকে ওকে সো এতিয়া আমাৰ thermal stress কি হয়. So it is the stress caused due to change in temperature. So temperature change হোৱাৰ কাৰণে যোনটো stress develop হয় হেতুক আমি thermal stress বুলি কওঁ. ওকে সো কেনেকৈ ডেভেলপ হয় এটো আমি চাওঁ হা. ফৰ এক্সাম্পল আমি এডাল ষ্টিলৰ ৰেল এডাল ললো. ওকে আমাৰ ৰেল লাইনৰ যোনডাল থাকে ট্ৰেইন যাবলৈ. ওকে সো তেনেকুৱা ধৰণৰ এডাল লোৱা আছে ষ্টিলৰ. এতিয়া তাত যদি আমি এটো গম পাওঁ যে থাৰ্মেল এক্সপানশন কি হয় যদি আমি টেম্পাৰেচাৰটো ইনক্ৰিজ কৰোঁ তাৰ ডাইমেনশ্যনটো ইনক্ৰিজ হয়. সো আমি এতিয়া ইয়াত লিনিয়াৰ এক্সপানশন হ'ব ষ্টিলৰ যদি ৰেলডালত আমি টেম্পাৰেচাৰটো ইনক্ৰিজ কৰোঁ তেতিয়াহ'লে তাৰ কি হ'ব লিনিয়াৰ এক্সপানশন হ'ব আৰু তাৰ লেংথটো ইনক্ৰিজ হ'ব সেইটো আমি জানো. এতিয়া আমি যদি এনেকুৱা কৰোঁ যে আমি এটা বেৰিয়াৰ ক্ৰিয়েট কৰোঁ. ওকে সো আমি দুটা এণ্ড কি কৰিলোঁ ৰিজিড কিবা এটা সাপোৰ্ট লৈ পেলাই আমি দুটা এণ্ড ব্লক কৰি দিলোঁ. ধৰিলোঁ আমি লোহাৰৰ দুটা পোষ্ট ইয়াত লগাই দিয়া হ'ল বা লোহাৰৰ বাৰ দুডাল লগাই দিয়া হ'ল যাতে যদি আমাৰ লেংথটো ইনক্ৰিজ হ'বলৈ ট্ৰাই কৰে ইনক্ৰিজ হ'ব দিয়া নাযাব. ওকে সো কি কৰিব ইনক্ৰিজ প্ৰিভেন্ট কৰিব. সো এতিয়া এনেকুৱা এটা অৱস্থাত যদি আমি ইয়াক টেম্পাৰেচাৰটো ইনক্ৰিজ কৰোঁ ইনক্ৰিজ কৰাৰ লগে লগে ৰেল লাইনডাল দীঘল হ'বলৈ ট্ৰাই কৰিব বাট আমি কি কৰিছোঁ দুফালে ৰিজিড সাপোৰ্ট দুটা লগাই থোৱা আছে কাৰণে সি দীঘল হ'ব নোৱাৰিব সেইটো প্ৰিভেন্ট কৰিব. তেতিয়াহ'লে কি হ'ব একচুয়ালি তাত এটা ফোর্স এটা ক্ৰিয়েট হ'ব. সো ই দীঘল হ'বলৈ ট্ৰাই কৰিছে আৰু ই কি কৰিছে আমাৰ এই ভাৰ্টিকেলডালে
ইয়াক অপ'জ কৰিছে that means এটা এইটো ডাইৰেকশ্যনত সি এটা ফ'ৰ্চ এটা এপ্লাই কৰিব লাগিব হয় নাই আৰু আমাৰ এইফালৰ বাৰডালে এইটো ডাইৰেকশ্যনত ফ'ৰ্চটো এপ্লাই কৰিব লাগিব তেতিয়া ফ'ৰ্চটো যদি এপ্লাই কৰে সেই একচুৱেলি ফ'ৰ্চটো এপ্লাই কৰিছে মানে কি হৈছে লেংথটো দীঘল হ'বলৈ ট্ৰাই কৰিছে বাট দীঘল হ'বলৈ দিয়া নাই ডেট মিনছ ই কি কৰিব লাগিব ইকুৱেল এণ্ড অপজিট ফ'ৰ্চ এটা দিব লাগিব ইয়াক তেতিয়াহে লেংথটো দীঘল হ'ব নোৱাৰিব গম পাইছেনে কথাটো চ' ইয়াত এটা ফ'ৰ্চ এটা এক্সাৰ্ট কৰিছে আৰু সেইটো আমাৰ কি হ'ব ষ্ট্ৰেছ ডেট মিনছ ইয়াত এটা ষ্ট্ৰেছ এটা ফৰ্ম হৈছে আৰু ইয়াৰ যোনটো ষ্ট্ৰেইনটো কেনেকুৱা ধৰণৰ হ'ব আমাৰ কম্প্ৰেছিভ হ'ব মানে আমাৰ যোনটো ফ'ৰ্চ এক্সাৰ্ট হৈছে সেইটো কি হ'ব ফ'ৰ্চটো কোনটো ডাইৰেকশ্যনত হৈছে এইটো ডাইৰেকশ্যনত হয় নাই চ' এই ৰেল লাইনডালে কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ কৰিব ফ'ৰ্চটো যেন দুফালৰ পৰা তাক ঠেলিছে তেনেকুৱা ধৰণৰ এটা ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰিব আৰু সেইটো কি ফ'ৰ্চ হ'ব কম্প্ৰেছিভ চ' সেইটো অৱস্থাত তাৰ কিমান তাৰ ষ্ট্ৰেইন কেনেকুৱা হ'ব একচুৱেলি আমি তাৰ যোনটো ষ্ট্ৰেছ ফ'ৰ্চ সেইটো আমি উলিয়াবগৈ লাগে লাষ্টত ডিৰাইভ কৰিব লাগে চ' কিমান ফ'ৰ্চ এক্ট কৰি আছে তাৰ ওপৰত গম পাইছেনে এই যোনটো ফ'ৰ্চ আমি কৈছোঁ যে ৰেল লাইনডালৰ ওপৰত পৰিব সেই ফ'ৰ্চটো কিমান তাৰ মেগনিটিউড কিমান হ'ব চ' আমাৰ কি হ'ল ইনিচিয়েল যোনটো আমি ছেটআপ ল'লোঁ ছেটআপটোত আমাৰ কেইটামান নম্বৰ আমি দি লওঁ ফৰ এক্সাম্পল আমাৰ যোনডাল ষ্টীলৰ ৰেল আছিলে তাৰ আমাৰ লেংথ লৈ লওঁ আমি 5 মিটাৰ অ'কে চ' ইয়াৰ আমাৰ লেংথ হৈ গ'ল 5 মিটাৰ আৰু তাৰ যোনটো ক্ৰছ ছেকশ্যনেল এৰিয়া যোনডাল আমাৰ ৰেল আছে তাৰ যোনটো ক্ৰছ ছেকশ্যনেল এৰিয়াটো আমি লৈ লওঁ 40 চেণ্টিমিটাৰ স্কুৱাৰ চ' ফৰ এক্সাম্পল ধৰিলে এনেকুৱা আৰু আমি এনেকৈ গোল পাইপ এডাল লোৱা আছে চ' পাইপডালৰ যোনটো ক্ৰছ ছেকশ্যনেল এৰিয়া এইটো নহ'ব জানো চ' এই এৰিয়াটো কি হ'ব 40 চেণ্টিমিটাৰ স্কুৱাৰ বুলি লৈছোঁ আৰু তাৰ যোনটো লেংথ সেইটো আমি লৈছোঁ 5 মিটাৰ বুলি অ'কে চ' আমি কি কৰিছোঁ তাক আমি প্ৰিভেণ্ট কৰিছোঁ ফ্ৰম এক্সপাণ্ডিং হয় নাই এক্সপাণ্ড হ'বলৈ আমি দিয়া নাই দুফালে দুটা বেৰিয়াৰ আমি ৰাখি থৈ দিছোঁ আৰু আমি কি কৰিলোঁ তাৰপিছত তাৰ টেম্পাৰেচাৰটো ইনক্ৰিজ কৰিলোঁ কিমান ইনক্ৰিজ কৰিলোঁ 10 ডিগ্ৰী চেলচিয়াছ চ' এনেকুৱা এটা অৱস্থাত এনেকুৱা এটা ছেটআপত আমি ৰাখি পেলাই ৰেলডালৰ যোনটো টেম্পাৰেচাৰটো আমি 10 ডিগ্ৰী চেলচিয়াছ বঢ়াই দিলোঁ এতিয়া ষ্টীলৰ আমি কোফিচিয়েণ্ট অফ লিনিয়াৰ এক্সপানশ্যন কিমান হয় সেইটো আমি গম পাওঁ আলফা ইজ ইকুৱেল টু কিমান ষ্টীলৰ কাৰণে আমাৰ 1.2 ইনটু 10 to the power minus 5 per Kelvin so এইটো হ'ল আমাৰ তাৰ লিনিয়াৰ এক্সপানশ্যন কোফিচিয়েণ্ট ফৰ ষ্টীল এতিয়া ইয়াত ষ্ট্ৰেইন কিমান হ'ব ষ্ট্ৰেইনটো কি আছিলে আমাৰ চেঞ্জ ইন শ্বেপ হয় নাই আমাৰ শ্বেপটো যে চেঞ্জ হৈছে ডি টু ষ্ট্ৰেছ সেইটো হৈ গ'ল আমাৰ ষ্ট্ৰেইন তাৰমানে যোনটো আমাৰ চেঞ্জ ইন লেংথ হৈছে সেইটো হৈ গ'ল আমাৰ ষ্ট্ৰেইন তেতিয়াহ'লে সেইটো আমি যদি উলিয়াবলৈ যাওঁ তেতিয়াহ'লে কেনেকুৱা হ'ব the strain is given by so তোমালোকে লিখি ল'ব পাৰা যে let us consider a steel rail of length 5 meter okay and area of cross section 40 centimeter square which is prevent from expanding while the temperature is risen by 10 degree Celsius let us consider a steel rail of length 5 meter and area of cross section 40 centimeter square which is prevent from expanding while the temperature is risen by 10 degree Celsius so এতিয়া আমি strain উলিয়াবলৈ হলে the strain is given by so আমাৰ del L by L is equal to কি হ'ব okay আমাৰ ডাইৰেক্ট লেখাতকে so আমি কি জানো যে L plus del L is equal to কি হয় L কি আছিলে 1 plus alpha del T এইটো জানো আমি okay so এইটোক যদি আমি অকমান modify কৰি দিওঁ
সো আমি কি কৰিলো গম পালা ন both side আমি L এদি ডিভাইড কৰিলো তেতিয়া আমাৰ কি হ'বগে 1 plus alpha del t 1 plus alpha del t 1 plus del L by L is equal to 1 plus alpha del t. Okay, so এপিছত আমাৰ কি হ'ব L plus del L by L যদি কৰোঁ আমি তেতিয়াহ'লে আমি পাম 1 plus alpha del t. Okay, 1 plus alpha del t নহ'ব ডাইৰেক্ট সেইটো আমাৰ হ'ব alpha del t. So del L by L আমি উলিয়াব লাগিছিলে ৰাইট strain change in length তেতিয়াহ'লে এইটো কি হ'ব alpha del t. So আমাৰ alpha ভ্যালুটো দি থোৱা আছে মানে আমি অলৰেডি গম পাওঁ যে ষ্টিলৰ কাৰণে আমাৰ alpha ভ্যালুটো কিমান হয় 1.2 into 10 to the power minus 5 হয় নাই আৰু del t আমাৰ কি হয় change in temperature. So আমি কিমান ইনক্ৰিজ কৰিছিলো 10 ডিগ্ৰী সেলসিয়াস তো মাল্টিপ্লাইড বাই কি হ'ব 10. Okay, so এইটো যদি আমি কৰোঁ তেতিয়াহ'লে আমি কি হ'ব কিমান পাম এইটো 1.2 into 10 to the power minus 4. Okay, সেইটো হৈ গ'ল আমাৰ strain. So আমাৰ thermal stress উলিওৱাৰ আগতে আমি তাৰ কিমান ফোৰ্স এক্স্যাক্টলি এপ্লাই হ'ব ৰেল ডালৰ ওপৰত সেইটো উলিওৱাৰ আগতে আমি আৰু এটা কনসেপ্ট জানি লওঁ সেইটো হৈ গ'ল আমাৰ Young's modulus. So তাৰ আমাৰ ডেফিনেশনটো হ'ল it is a measure of the ability of a material to withstand changes in length when under lengthwise tension. That means যিকোনো এটা মেটেৰিয়েল যেতিয়া আমি ফোৰ্স এপ্লাই কৰোঁ তাক টানো বা তাক কম্প্ৰেছ কৰোঁ তেতিয়াহ'লে কি হ'ব তাৰ যোনটো শেপটো চেঞ্জ হয় সেইটো প্ৰতিটো মেটেৰিয়েলৰ কাৰণে আমি বেলেগ বেলেগ ফোৰ্স এপ্লাই কৰিব লাগিব মানে তাৰ শেপটো চেঞ্জ কৰিবলৈ হ'লে প্ৰতিটো মেটেৰিয়েলক আমি বেলেগ বেলেগ ফোৰ্স দিব লাগিব এটা এক্সাম্পল হিচাপে যদি আমি লোহাৰৰ ৰড এডালত টানি পেলাই আমি তাক দীঘল কৰিব নোৱাৰোঁ হয় না দ্যাট মিন্স তাক আমি বহুত বেছি ফোৰ্স এপ্লাই কৰিব লাগিব তাৰ শেপটো চেঞ্জ কৰিবলৈ বাট যদি ৰাবাৰ বেণ্ড এডাল লওঁ আমি হাতেৰে টানি দিওঁ তেতিয়াহ'লে ইজিলি কি হ'ব হি তাৰ যোনটো লেংথ সেইটো চেঞ্জ হৈ যাব বা শেপটো চেঞ্জ হৈ যাব হয় না সো কি হৈছে এইখিনিতে তাতে আহিলে আমাৰ Young's modulus সো সেইটো এটা কি হয় এটা মেজাৰ হয় যে যিকোনো এটা মেটেৰিয়েল হি তাৰ শেপটো চেঞ্জ হোৱাটো উইথষ্টেণ্ড কৰিব পৰা এবিলিটি গম পাইছানে হি যে তাৰ শেপ চেঞ্জ হ'ব নিদিয়া যোনটো এবিলিটি সেইটো তাৰ এটা মেজাৰ হয় মানে যদি এটা মেটেৰিয়েলৰ Young's modulus বেছি দ্যাট মিন্স তাৰ শেপটো সহজে চেঞ্জ নহয় আমি তাক বেছিকৈ ফোৰ্স এপ্লাই কৰিব লাগিব তেতিয়াহে হি তাৰ শেপটো চেঞ্জ হ'ব বা হি দীঘল হ'ব বা গম পাইছা না সো সেইটো হৈ গ'ল Young's modulus তেতিয়াহ'লে আমাৰ জেনেৰেলি ক'বলৈ গ'লে ষ্টিলৰ যোনটো Young's modulus সেইটো প্লাষ্টিকৰ এটা কিবা এটা বস্তুতকে তাৰ Young's modulus কি হ'ব বেছি হ'ব বিকজ আমি ষ্টিলত যিমান ফোৰ্স এপ্লাই কৰিব লাগিব তাৰ লেংথটো চেঞ্জ কৰিবলৈ আমি ৰাবাৰ বেণ্ড এডাল বা প্লাষ্টিকৰ কিবা এটা অবজেক্ট সিমানখিনি ফোৰ্স এপ্লাই কৰিব নালাগে তাৰ লেংথটো চেঞ্জ কৰিবলৈ হয় না সো সেইটো কি হয় Young's modulus সেই চেঞ্জটোৰ এটা মেজাৰ হয় যে কিমান হি ৰেজিষ্ট কৰিব পাৰে চেঞ্জটো সো আমাক যদি খুব বেছি ষ্ট্ৰেংথৰ এটা মেটেৰিয়েল লাগে দ্যাট মিন্স তাৰ কি হ'ব অবভিয়াছলি Young's modulus বেছি হ'ব গম পাইছানে ওকে সো এতিয়া আমি ষ্টিলৰ যোনটো Young's modulus সেইটো আমাৰ কি হয় Young's modulus of steel so Young's modulus of steel so ষ্টিলৰ আমাৰ Young's modulus টো হ'ল 2 into 10 to the power
11 নিউটন per meter square ঠিক আছে এতিয়া থাৰ্মেল ষ্ট্ৰেছ উলিয়াবলৈ হলে থাৰ্মেল ষ্ট্ৰেছ okay del F by A is equal to Y del L by L. So here যোনটো thermal stress that means আমাৰ কোনটো হ'ব আমাৰ del F টো আমি কি উলিয়াব লাগে del F উলিয়াব লাগে গম পাইছানে so হেতু হৈ গল আমাৰ force কিমান force actually increase হল হেতু কি দিব আমাক okay so আমাৰ A টো কি হয় area of the object okay और del L by L আমি উলিয়াই থোৱা আছে strain so stress is equal to strain multiplied by Young's modulus actually গম পাইছানে so কি হ'ব আমাৰ এৰিয়া হৈ গল আমাৰ কিমান আছিলে এৰিয়া আমাৰ দিছে যে 40 দি থোৱা আছিলে হয় না 40 সেন্টিমিটাৰ স্কয়াৰ আছিলে ওকে 40 সেন্টিমিটাৰ স্কয়াৰ Young's modulus আমি গম পালো কিমান আছিলে আমাৰ 2 into 10 to the power 11 and lastত আমাৰ del L by L টো আমি উলিয়াই থোৱা আছিলে এটো কিমান পাইছিলো 1.2 into 10 to the power minus 4 ঠিক আছে নে ওকে সো এটো হল আমাৰ ফোর্স আৰু এইখিনি যদি আমি ক্যালকুলেট কৰি দিও approximately আমি পাম 10 to the power 5 নিউটন ওকে সো আমি ইয়াত কি দেখিলো যে actually 10 to the power 5 নিউটন ফোর্স এক্সপেৰিয়েন্স কৰিব এই ষ্টিলৰ ৰেল ডালে গম পালানে সো ইমানে হাই এটা ডাঙৰ ম্যাগনিটিউডৰ ফোর্স এটা হি এক্সপেৰিয়েন্স কৰিব সো actually কি হ'ব চোৱা এতিয়া ওকে আমাৰ ড্ৰয়িং টুলে আহো আকৌ সো ইয়াত যোনটো ফোর্স এক্সপেৰিয়েন্স কৰিছে ৰেল ডালে তা কম্প্ৰেছন ফোর্সটো এটো হৈ গল 10 to the power 5 নিউটন এটা হিউজ ফোর্স এটা সো ইমান বেছিকে ফোর্স যদি এপ্লাই হয় তেতিয়াহলে কি হ'ব obviously ৰেল লাইনডাল কি হ'ব বেকা হৈ যাব মাজতে হয় না দুফালৰ পৰা যদি এনেকে ঠেলি লৈ আনে মানে তেনেকুৱা ধৰণৰ এটা ফোর্স এক্সপেৰিয়েন্স কৰে দুফালৰ পৰা কি হ'ব বেকা হৈ যাব ঠেলি অনা নাই বাট কি হৈছে হি এক্সপান্ড হ'বলৈ ট্ৰাই কৰিছে বাট এক্সপান্ড হ'ব পৰা নাই তাৰ মানে হি কি হ'ব বেকা হৈ যাব সো হেতু কাৰণে আমাৰ কি আছিল যে থাৰ্মেল এক্সপানশনৰ কাৰণে ৰেল লাইন বিলাকৰ মাজত এটা যে গ্যাপ থাকে সেই গ্যাপটোৱে কি কৰে এটা হি এক্সপান্ড হ'বলৈ এটা তাক এটা এৰিয়া এটা প্ৰভাইড কৰে যাতে হি কোনো ফোর্স এক্সপেৰিয়েন্স নকৰাকে আৰামছে এক্সপান্ড হৈ যাব পাৰে মানে সো এটো আছিল আমাৰ থাৰ্মেল স্ট্ৰেছ সো স্ট্ৰেছ কি হয় তেতিয়া হলে এটো এটা ফোর্স হয় যাৰ কাৰণে কি হয় এটা অবজেক্টৰ শেপ চেঞ্জ হয় আৰু স্ট্ৰেইন কি হয় স্ট্ৰেছৰ কাৰণে যোনটো চেঞ্জ হয় অবজেক্টটো হেতু হৈ গল তাৰ স্ট্ৰেইন সো আমি stress and strain or definition টা এনেকৈ দিব পাৰো যে the force applied per unit area is known as stress so stress মানে আমি কি বুলি কৈছিলো so stress equal to কি আছিলে force applied per unit area that means F by A so এটো হল আমাৰ stress so আমি del F নিদি পেলাই F দিব পাৰো ওকে so del F আমি কিয় দিয়া আছিলে দিছো because আমাৰ ফোর্স টো যোনটো চেঞ্জ হৈছে ন আমাৰ from 0 ফোর্স টু কিবা এটা এমাউন্ট হলে আমাৰ ফোর্স এটা ইনক্ৰিজ হৈছে so হেতু কাৰণে আমি del F চেঞ্জ ইন ফোর্স দিছো so ফোর্স পার এরিয়া হেতু হৈ গল আমাৰ কি স্ট্রেস এটা আমাৰ স্ট্ৰেইন টো কি হ'ব তেতিয়া হলে স্ট্ৰেইন ইজ the ratio of the amount of deformation experienced
by the body in the direction of force applied to the initial size of the body. So etu ki koise eta ratio hoy, kihor ratio hoy, the amount of deformation experienced by the body. That means deformation kiman experience hoisile del l hoy na amar prothom initial juntu length asile l asile kiman extra ke change hol del l amount of change hol. So del l by ki hobo to the initial size of the body. Initial size ki asile l asile. So amar ki hobo strain equal ki hobo amar del l by l. So এনেকেও আমি কি কৰিব পাৰোঁ তাৰ ডেফিনেশ্যনটো দিব পাৰোঁ. So force is equal to stress is equal to force per unit area আৰু strain হৈ গ'ল আমাৰ ratio of del L by L. ঠিক আছে? Okay, আমাৰ next টপিকটো হৈছে specific heat capacity. So specific heat capacity কি হয়? So সেইটো জানিবলৈ আমি first এটা experiment কৰি চাওঁ আহা. So আমি 1 লিটাৰ পানী ললো. Okay, 1 লিটাৰ পানী আমি ষ্টভত উঠাই দিলো. উঠাই দিয়াৰ পিছত তাৰ 20 ডিগ্ৰী সেলসিয়াস গৰম হ'বলৈ কিমান সময় লাগিলে আমি জুখিলো. আমি পালো কি 10 মিনিটত তাৰ টেম্পাৰেচাৰ 20 ডিগ্ৰী বাঢ়ি যায়. তাৰ পিছত আমি 1 লিটাৰ তেল ললো. ওকে, এটা 1 লিটাৰ তেলৰ 20 ডিগ্ৰী সেলসিয়াস টেম্পাৰেচাৰ বাঢ়িবলৈ কিমান সময় লাগিলে আমি জুখিলো. তেতিয়া আমি পালো 5 মিনিটতে তাৰ 20 ডিগ্ৰী সেলসিয়াস বাঢ়ি গৈছে টেম্পাৰেচাৰ. আমি ইয়াত আমি কি গম পালো যে দুটা বেলেগ বেলেগ সাবস্টেন্স আমি লোৱাৰ কাৰণে দুটাৰ একেটা টেম্পাৰেচাৰ হ'বলে বা একে সমান টেম্পাৰেচাৰ বাঢ়িবলে দুটাৰে বেলেগ বেলেগ সময় দৰকাৰ হ'ল. তাৰ মিনিংটো কি হ'ল যে যিহেতুকে আমাৰ ষ্টভটো একেটাই আছে হয় না, দ্যাট মিন্স তাৰ পৰা যোনখিনি হিট ওলাইছে সেইখিনি একেখিনিয়ে হয়. তেতিয়াহ'লে পানীখিনিক গৰম কৰিবলৈ আমি বেছি হিট এপ্লাই কৰিবলগীয়া হ'ল. কাৰণ কেলে ইয়াত আমাৰ 10 মিনিট লাগিলে, বাট তেলখিনিৰ ক্ষেত্ৰত আমি কম হিট এপ্লাই কৰোঁতে তাৰ টেম্পাৰেচাৰ 20 ডিগ্ৰী সেলসিয়াস হৈ গৈছিলে. গম পালানে? সো ইয়াতে আমি এটা কথা গম পালো যে বেলেগ বেলেগ মেটেৰিয়েলৰ কাৰণে বা সাবস্টেন্সৰ কাৰণে একে টেম্পাৰেচাৰ ইনক্ৰিজ কৰিবলৈ বেলেগ বেলেগ সময় দৰকাৰ হয়. সো আমাৰ স্পেচিফিক হিট কেপাচিটিৰ যোনটো ডেফিনেশ্যন হয় সেইটো তোমালোকে লিখি লোৱা. মই ইয়াত লিখি দিছোঁ. Every substance has a unique value for the amount of heat absorbed or rejected. To change the temperature of unit mass of it by 1 unit. The quantity, this quantity is referred to as specific heat of the substance. So আমি ইয়াত কি কৈছে ডেফিনেশ্যনটো যে every substance has a unique value for the amount of heat absorbed or rejected to change the temperature of unit mass of it by 1 unit. তাৰ মানে ইয়াত চাবা ইম্পৰ্টেণ্ট কথা যে প্ৰতিটো সাবস্টেন্সৰ কি হয় এটা ইউনিক ভ্যালু থাকে ফৰ দ্য এমাউণ্ট অফ হিট. মানে এটা হিটৰ ইউনিক ভ্যালু থাকে যাৰ
যোনটো এবজৰ্ব বা ৰিজেক্ট কৰিলে যোনটো সাবষ্টেন্স হয় তাৰ টেম্পাৰেচাৰটো কি হয় ইউনিট মাছ অফ দ্য সাবষ্টেন্স তাৰ টেম্পাৰেচাৰটো কি হয় ইউনিট টেম্পাৰেচাৰ চেঞ্জ হয় সো এইটো ভালকৈ বুজি ল'বা যে তুমি যিকোনো এটা সাবষ্টেন্সৰ এটা ইউনিট মাছ ল'লা ফৰ এক্সাম্পল 1 কেজি ল'লা ওকে বা 1 গ্ৰাম ল'লা যিকোনো এটা ইউনিট ল'লা জাস্ট এটা ইউনিট মাছ ল'লা সেই ইউনিট মাছটো টেম্পাৰেচাৰ 1 ইউনিট ইনক্ৰিজ কৰিবলৈ মই এনেকৈ ক'ব পাৰোঁ যে 1 কেজি কিবা এটা সাবষ্টেন্সৰ টেম্পাৰেচাৰ 1 ডিগ্ৰী বঢ়াবলৈ যোনটো হিট আমি দিবলগীয়া হয় হেতুক আমি কি বুলি কম স্পেসিফিক হিট ফৰ দ্যাট সাবষ্টেন্স মানে প্ৰতিটো সাবষ্টেন্সৰ স্পেসিফিক হিট বেলেগ থাকিব সো আমি ওপৰৰ যোনটো এক্সাম্পল বা এক্সপেৰিমেন্ট তাতে আমি গম পাইছিলোঁ যে আমি দুটা বেলেগ বেলেগ সাবষ্টেন্স লৈছিলোঁ দুটাৰে একে সমান হিট একে সমান টেম্পাৰেচাৰ ইনক্ৰিজ কৰিবলৈ আমি বেলেগ বেলেগ হিট এপ্লাই কৰিবলগীয়া হৈছিলে ওৱাটাৰৰ ক্ষেত্ৰত আমি বেছিকৈ হিট এপ্লাই কৰিবলগীয়া হৈছিলে আৰু অইলৰ ক্ষেত্ৰত আমি কম হিট এপ্লাই কৰিবলগীয়া হৈছিলে সো হিট এপ্লাইটো কিহৰ ওপৰত ডিপেণ্ড কৰিব কিমান দেৰি আমি তাক হিটটো দি আছোঁ হয়নে সো ইয়াত সেইটোৱে কৈছে যে এভৰি সাবষ্টেন্স হেজ এ ইউনিক ভেলু ফৰ দ্যাট এমাউণ্ট অফ হিট সো হিটৰ ইউনিক ভেলু এটা থাকে প্ৰতিটো সাবষ্টেন্সৰ এটা ইউনিক ভেলু থাকে যোনটো এবজৰ্ব বা ৰিজেক্ট কৰিলে ৰিজেক্টৰ কথাটো কেতিয়া আহিলে ফৰ এক্সাম্পল ধৰি লওক 1 ডিগ্ৰী ঠাণ্ডা কৰিব লাগে 40 ডিগ্ৰী আছিলে ধৰি লওক সাবষ্টেন্সটো সো তাৰ টেম্পাৰেচাৰ 1 ডিগ্ৰী কমিবলৈ গম পালানে 39 ডিগ্ৰী হ'বলৈ কিমান হিট হি ৰিজেক্ট কৰিব লাগিব হেতু দুটাৰ কাৰণে বেলেগ বেলেগ হ'ব গম পালানে কথাটো আমাৰ ইয়াৰ ওপৰৰ যোনটা এক্সাম্পল দিছিলোঁ তাৰ দুটাৰ কাৰণে যদি আমি প্ৰথম ইনিশিয়েল টেম্পাৰেচাৰ ধৰি লওক 20 ডিগ্ৰী আছিলে 20 ডিগ্ৰীৰ পৰা 18 ডিগ্ৰী হ'বলৈ ঠিক আছে সো 20 ডিগ্ৰীৰ পৰা 18 ডিগ্ৰী হ'বলৈ যোনটো হিট ৰিজেক্ট কৰিব লাগিব হেতু দুটাৰ কাৰণে বেলেগ বেলেগ হ'ব সো তাৰ মিনিংটো হ'ল যে প্ৰতিটো সাবষ্টেন্সৰ সেই হিটৰ ইউনিক ভেলু কিছুমান থাকে প্ৰতিটো সাবষ্টেন্সৰে বেলেগ বেলেগ থাকে ষ্টিলৰো বেলেগ হ'ব তোমাৰ আইৰণৰো বেলেগ হ'ব ধৰি লোৱা প্লাষ্টিকৰো বেলেগ হ'ব সো তেনেকুৱা ধৰণৰ থাকে সো ইয়াত কৈছে এভৰি সাবষ্টেন্স হেজ এ ইউনিক ভেলু ফৰ হিট এবজৰ্বড অৰ ৰিজেক্ট টু চেঞ্জ দ্যাট টেম্পাৰেচাৰ অফ ইউনিট মাছ অফ ইট বাই 1 ইউনিট মানে আমি এইটো কি কৰিছোঁ এটা ষ্টেণ্ডাৰ্ডাইজ কৰি লৈছোঁ যে বস্তুটোৰ সাবষ্টেন্সটোৰ ইউনিট মাছ যদি আমি লওঁ তাৰ টেম্পাৰেচাৰ যদি ইউনিট চেঞ্জ কৰিবলগীয়া হয় ইউনিট কোৱান্টিটি তেতিয়াহ'লে কি হ'ব যোনটো হিট ৰিকুৱায়াৰ হ'ব সেইটো হৈ গ'ল আমাৰ স্পেচিফিক হিট ফৰ দ্যাট সাবষ্টেন্স ওকে সো এইটো তোমালোকে লিখি লোৱা ইফ del Q be the amount of heat absorbed or rejected by a substance of mass m when its temperature change is del T then specific heat capacity is given by S equal to 1 by m del Q by del T so ইয়াত কি কৈছে যে যদি সাবষ্টেন্সটো m মাছ থকা এটা সাবষ্টেন্সৰ কি হ'ব del T amount of heat change হ'বলৈ so del T amount of temperature change হ'বলৈ del Q amount of heat absorb বা ৰিজেক্ট কৰিবলগীয়া হয় কথাটো বুজিছানে যদি আমি ধৰি লওঁ 1 কেজি এটা সাবষ্টেন্সৰ 1 ডিগ্ৰী সেলসিয়াছ টেম্পাৰেচাৰ ইনক্ৰিজ হ'বলৈ del Q amount of heat দিবলগীয়া হয় তেতিয়াহ'লে তাৰ স্পেচিফিক হিট কেপাচিটিটো কেনেকৈ হ'ব আমাৰ S equal to 1 by m m টো হৈ গ'ল আমাৰ কি মাছ অফ দ্য সাবষ্টেন্স del Q by del T that means কিমান এমাউণ্ট অফ হিট আমি দিবলগীয়া হৈছে বাই কিমান টেম্পাৰেচাৰ চেঞ্জ হৈছে ঠিক আছে নে সো এইটো হৈ গ'ল আমাৰ স্পেচিফিক হিট অফ দ্যাট সাবষ্টেন্স ওকে সো আমি ধৰি লওঁ আইৰণৰ কাৰণে ল'লে আইৰণৰ কি হ'ব মাছ যিমানটো মাছ আমি লৈছোঁ 1 by m আৰু আমি তাত কিমান হিট দিবলগীয়া হৈছে যাতে তাৰ টেম্পাৰেচাৰটো পাৰ্টিকুলাৰ এটা ধৰি লওক 20 ডিগ্ৰী সেলসিয়াছ ইনক্ৰিজ কৰিবলৈ আমি কিমান এমাউণ্ট অফ হিট দিছোঁ সেইটো যদি আমি ইয়াত পুট কৰি দিওঁ তেতিয়াহ'লে তাৰ স্পেচিফিক হিট কেপাচিটি ওলাই যাব গম পালানে সো প্ৰতিটো সাবষ্টেন্সৰ এইটো মনত ৰাখা যে প্ৰতিটো সাবষ্টেন্সৰ স্পেচিফিক হিট কেপাচিটি বেলেগ বেলেগ থাকিব সেইটো কাৰণে তাৰ নামটোৱে দি দিছে কি হিট কেপাচিটি মানে বাট স্পেচিফিকটো লগত লগাই দিছে দ্যাট মিন্স এইটো লগাই দিয়াৰ কাৰণটো হ'ল যে প্ৰতিটো বেলেগ বেলেগ সাবষ্টেন্সৰ হিট কেপাচিটিটো বেলেগ বেলেগ থাকে
তাৰ কাৰণে স্পেচিফিকলি এটা ভ্যালু ইউনিক ভ্যালু এটা থাকে সো হেতু কাৰণে আমি কি কো স্পেচিফিক হিট ক্যাপাসিটি ওকে ঠিক আছে